পৰম্পৰাগত ৰীতি নীতিৰে আকৌ এবাৰ মুখৰিত হ'ল গছতলৰ বিহু। আধুনিকতাৰ ধামখুমীয়াত কালৰ সোঁতত হেৰাই যাবলৈ ধৰা গছতলৰ বিহু জীয়াই ৰাখিছে মটক জনগোষ্ঠীয় লোকে। তিনিচুকীয়া জিলাখনৰ লগতে কাষৰীয়া জিলাসমূহৰ মটক জনগোষ্ঠীৰ গাভৰুসকলক গছৰ তলত ডেকাসকলে থলুৱা বিহু নাম জুৰি নচুৱাই আনন্দ উপভোগ কৰে। এই বিহু চাবলৈ বিহুতলিত হাজাৰ হাজাৰ জনতাই কৰিলে ভিৰ। আচলতে অপূৰ্ব, প্ৰথমবাৰৰ কাৰণে মটকসকলৰ গছতলৰ বিহুত আহি উপস্থিত হৈছোঁহি। আৰু এই ধৰণেৰে নিজৰ জাতীয় ঐতিহ্যক আজিৰ তাৰিখলৈকে ধৰি ৰাখিব পৰাটো খুব ডাঙৰ কথা। বিৰাট ভাল লাগিছে, নিজৰ জেগা হয়, ইয়াতে ডাঙৰ দীঘল হৈছোঁ, আজি ইমান ধুনীয়া পৰিৱেশ পাই ভাল লাগিছে। মটক সংস্কৃতি আমি বাহিৰত লৈ যাম, আজি মই এইটো ক'বলৈ আহিছোঁ। আমি পাৰিলে নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীটো লৈ যাম, আৰু সেইকাৰণে মোক যে উদ্বোধক হিচাপে মাতিছে মই সেইকাৰণে খুব ভাল পাইছোঁ। এইটো আমাৰ অন্তৰৰ কথা, আমাৰো বিৰাট ভাল লাগিছে, আমি কেইবাজনো আহিছোঁ, প্ৰথম আহিছোঁ, বিৰাট ভাল লাগিছে। মটক জনগোষ্ঠীৰ ছাত্ৰ সংগঠন সদৌ অসম যুৱ ছাত্ৰ সন্মিলনৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত সোমবাৰে দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰে নৱম বাৰ্ষিক মটক বিহু। তিনিচুকীয়াৰ ঐতিহাসিক মুৰুথ নন্দন কানন অৰ্থাৎ ন পুখুৰী পাৰত অনুষ্ঠিত হয় মটক জনগোষ্ঠীৰ পৰম্পৰাগত গছতলৰ বিহু। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, নিউজ 18 অসম নৰ্থ ইষ্ট। পৰম্পৰাগত ৰীতি নীতিৰে আকৌ এবাৰ মুখৰিত হ'ল গছতলৰ বিহু। আধুনিকতাৰ ধামখুমীয়াত কালৰ সোঁতত হেৰাই যাবলৈ ধৰা গছতলৰ বিহু জীয়াই ৰাখিছে মটক জনগোষ্ঠীয় লোকে। তিনিচুকীয়া জিলাখনৰ লগতে কাষৰীয়া জিলাসমূহৰ মটক জনগোষ্ঠীৰ গাভৰুসকলক গছৰ তলত ডেকাসকলে থলুৱা বিহু নাম জুৰি নচুৱাই আনন্দ উপভোগ কৰে। এই বিহু চাবলৈ বিহুতলিত হাজাৰ হাজাৰ জনতাই কৰিলে ভিৰ। আচলতে অপূৰ্ব, প্ৰথমবাৰৰ কাৰণে মটকসকলৰ গছতলৰ বিহুত আহি উপস্থিত হৈছোঁহি। আৰু এই ধৰণেৰে নিজৰ জাতীয় ঐতিহ্যক আজিৰ তাৰিখলৈকে ধৰি ৰাখিব পৰাটো খুব ডাঙৰ কথা। বিৰাট ভাল লাগিছে, নিজৰ জেগা হয়, ইয়াতে ডাঙৰ দীঘল হৈছোঁ, আজি ইমান ধুনীয়া পৰিৱেশ পাই ভাল লাগিছে। মটক সংস্কৃতি আমি বাহিৰত লৈ যাম, আজি মই এইটো ক'বলৈ আহিছোঁ। আমি পাৰিলে নৰ্থ ইষ্ট ফেষ্টিভেল দিল্লীটো লৈ যাম, আৰু সেইকাৰণে মোক যে উদ্বোধক হিচাপে মাতিছে মই সেইকাৰণে খুব ভাল পাইছোঁ। এইটো আমাৰ অন্তৰৰ কথা, আমাৰো বিৰাট ভাল লাগিছে, আমি কেইবাজনো আহিছোঁ, প্ৰথম আহিছোঁ, বিৰাট ভাল লাগিছে। মটক জনগোষ্ঠীৰ ছাত্ৰ সংগঠন সদৌ অসম যুৱ ছাত্ৰ সন্মিলনৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত সোমবাৰে দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰে নৱম বাৰ্ষিক মটক বিহু। তিনিচুকীয়াৰ ঐতিহাসিক মুৰুথ নন্দন কানন অৰ্থাৎ ন পুখুৰী পাৰত অনুষ্ঠিত হয় মটক জনগোষ্ঠীৰ পৰম্পৰাগত গছতলৰ বিহু। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী, নিউজ 18 অসম নৰ্থ ইষ্ট।